নমস্কাৰ বন্ধুসকল, আপোনালোকক আমাৰ আসামিজ মনোৰঞ্জন অফিচিয়েল ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। আৰু এতিয়া আমি গৈ আছো গাভৰু দলং, এয়া পিছত আহি আছে আমাৰ গাঁৱৰে বলক গাভৰু দলং। তো এতিয়া কোনফালে যায় আমি নাজানো, ইহঁতক আমি আগত যাব দিওঁ, তাৰ সিহঁতৰ পিছে পিছে আমি যাম। ইয়াত ৰখিছিলোঁ, মানে আমাৰ লগৰ আহি আছে মানে, আৰু তো ৰখি দিওঁ অলপ দেই। কিবা ক'বা নেকি? দিল্লীৰ পৰা আহি আছো। দিল্লী কিবা ক'বা নি? দিল্লী না, মুম্বাই যাম। মুম্বাই এয়া চব ফানি গাই আছে, আপোনালোকে দেখিছে এয়া। কিবা ক'বা নেকি? কোনো যাবলৈ যাব ওলাইছে না ভাই। Hey guys, ये मैं हूँ। नाम क्या है तुम्हारा? मेरा नाम क्या है? गाधो। इसका नाम गाधो है। अब कहाँ जाएगा? मैं तो मुंबई से जा रहा हूँ। हाँ यार, वो आई गोले यार, जाम वो लगे देखो टेबल। लेट्स गो। আৰু এয়া আমাৰ লগত আছে, এইখিনি ভুল নুবুজিব দেই, এইখিনি যে পানী হয় আকৌ চোলাই নহয় আকৌ, এয়া খৰিকা। আৰু এয়া এইটো অজয় দেখ, মানে আমি আহি এতিয়া বৰ্তমান তিনিআলি তাত পাইছোঁহি, তাত ৰখিছে। মই পইচা চইচা মিলাব চাগে, দাৰু নহ'লে আৰু ক'ত পাৰ দিয়া নেকি। তো এতিয়া দাৰু চাৰু অলপ ল'লে, তো এতিয়া আমাৰ স্কুটিবিলাকত এতিয়া অলপ দাৰুটো ভৰাই দিমগৈ আৰু বাহনবিলাকত। তুমি মোৰ মন আকাশত জ্বলি থকা ৰূপালী।
रूपाली जोना बेसी दिन मोर देहा हो दासी दी लय आनिम तुमक ओ लय आनिम तुमक रंग रंग रंगा कोई तुगालते होई मम मरम बुर पाए बोलो नी कपड़ो चल ওই নাহর কতি আসনি গাভরু দলংখনি ওই নাহর কতি আসনি ওই গাভরু দলংখনি তোমাকে লৈ ফুরিম গৈ ফুরিম গৈ ফুরিম গৈ মের বিলরে মাজুলি সাসনিরে পথার ফুল গুটি ধাননি জাগ পাতি আহিছে মরমরে দাওনি ওই নাহর কতি আসনি ওই গাভরু দলংখনি লোকেশন এতিয়া পালোহি আৰু দাদা এটা খাই আছিলে আহিছে সিহঁতে ইয়াক আছে আৰু হাই কৰি ইয়ে পৰিব আমাৰ গাঁৱৰে দোকানী হয় ইণ্ট্ৰডিউচটো পাই আছো আমাৰ এইটো পাৰ্টিটো মাজতে কৰো বুলি আহিলো এয়া মন্দিৰকেইটা ইয়াত বহিছে এইটো ন খাওঁতে এয়া সঁচাকে গাভৰু লগত দেখিবলৈ বৰ মনোমোহা দৃশ্য লগতে এয়া মোক লাইট কেপ পেক এটা দিবা যেনেকে ভকতসকলে যেতিয়ালৈকে মানে ঔ হৰি ঔ ৰাম নকয় তেনেহ'লে বেলেগে কোনো খাব নাই ঠিক তেনেদৰে এতিয়া মোৰ নৱপ্ৰজন্ম এটা ষ্টাইল হ'ল যে ফটো একপি নমৰাৰ আগত মানে মোৰ হয় খাব নোৱাৰে কিবা কবা কিবা এটা কৈ দিয়া মই অহা বছৰে ইয়াত ৰভা এটা দিম তাতে অকল মদৰে মানে গোটেই মাহটোত জানুৱাৰী মাহটোত তুমি কিয় কবা নকৈছে কিয় কবা গাহৰি কাণ খান খাই দিম গাহৰি কাণ খাই দিম তুমি কিয় কবা আমি পকনি খাই দিম এতিয়া দাস তাৰপিছত মানে এতিয়া আমি এয়া পানা পানী হৈ গৈছে মানে খাই মেলি এতিয়া আমি আজৰি মেলি যাম আৰু ঘৰ অলপ পাছত এই গাইজ আপুনি আপুনি মেৰা চেনেলকো চাবস্ক্রাইব কৰো শ্বেয়াৰ লাইক কৰি দিব অলপ অলপ নিচা ধৰাৰ পিছত হেলমেট বহি আকৌ এতিয়া কৈ সকলো ধুনীয়াকে খালে এতিয়া কোনো যাতে খাই হুলস্থুল নকৰে এটা আৰ এছ আছিলে কোনো মাল খাই এটা কৰিব নোৱাৰিলে এয়া এতিয়া মই অলপ লৈ লৈ আহিছো মই এতিয়া যাওঁতে গাড়ীত মই খাই খাই যাম
তুমি ৰো মাৰি দিয়া, তুমি এনেকে মাৰি দিয়া, এপেক মাৰি দিয়া, ভিডিঅ' কৰিছো ৰো, মই এপেক মাৰি দিছো, পানী বিচ কোৱা নাই দোস্ত, মাৰি দিয়া, ভিডিঅ'টো লাইক কৰিব, এয়াই অলপ ফুটি কৈছে মানুহ। এতিয়া আমি যাব লাগিছো ঘৰ, এয়া ফুটি কৈছে চবে দেখিছে। আনিব গৈছে হেলমেট, ই অলপ খাই ঠিক হল মানে, তাক অলপ চাবলৈ আজি অলপ জমনি লাগিছে, এনেকে নাম হৈছে দেখিছে, ঠিকে গৈছে। পোষ দিব নালাগে, তুমি আহি দিয়া, এফালৰ পৰা আহিব নোৱাৰে, ইয়াত ফেঞ্চিং মৰা আছে, ইয়াৰ মাকো ওলাব লাগিব, বাহিলে গ'লে ভাল পাইছে, আহিছো মই। মাই গড, ওরে সনে।